নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মসজিদ। বন্ধুসকল, পলকতে চাওঁ আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, সাৱধান, পুনৰ ভয়ংকৰ গতিত আহি আছে সাগৰীয় ঘূৰ্ণী বতাহ মিছাউ। প্ৰতি ঘণ্টাত 110 কিলোমিটাৰ বেগেৰে ধ্বংসলীলা চলাব এই সাগৰীয় ঘূৰ্ণী বতাহ মিছাউৱে। সাগৰীয় ঘূৰ্ণী বতাহ মিছাউৰ ভয়ংকৰ প্ৰভাৱ পৰিছে দক্ষিণ ভাৰতত। দেশৰ প্ৰান্তে প্ৰান্তে জাৰি কৰা হৈছে ৰেড এলাৰ্ট। সাগৰীয় ঘূৰ্ণী বতাহ মিছাউৰ ভয়ংকৰ প্ৰভাৱ পৰিছে দক্ষিণ ভাৰতত। প্ৰতি ঘণ্টাত 110 কিলোমিটাৰ গতিবেগত সাগৰীয় ঘূৰ্ণী বতাহে চলাব ধ্বংসলীলা। চেন্নাই, তামিলনাডু, অন্ধ্ৰপ্ৰদেশত অভাৱনীয় পৰিস্থিতি। পানীৰে ভৰি পৰিছে ৰাস্তা ঘাট, বিমানবন্দৰ। কেইবাটাও ভয়াৱহ দৃশ্য বন্দী হৈছে কেমেৰাত। দেশৰ ভিন্ন প্ৰান্তত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা। আৰু প্ৰান্তে প্ৰান্তে জাৰি কৰা হৈছে ৰেড এলাৰ্ট। অন্ধ্ৰপ্ৰদেশ আৰু পুডুচেৰীত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আৰু চেন্নাইত বৰ্তমানলৈকে 5 জনকৈ লোকৰ মৃত্যু হৈছে এই ঘূৰ্ণী বতাহত। জনসাধাৰণৰ বাবে চৰকাৰে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ। প্ৰাকৃতিক দুৰ্যোগৰ বাবে চেন্নাইত আবদ্ধ হৈ আছে নেকি কোনোবাই? যদি আছে তেন্তে হোৱাটছএপ কৰক 9445477205 এই নম্বৰত, অথবা ফোন কৰক 0442561 9204 নম্বৰত। আজি সাগৰীয় ঘূৰ্ণী বতাহ মিছাউৱে ল'ব অধিক ভয়াৱহ ৰূপ, এই তথ্য প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ প্ৰশংসনীয় পদক্ষেপ। এতিয়াৰ পৰা পথ দুৰ্ঘটনা হ'লে হাস্পাতালত পাব নগদবিহীন আৰু ফ্ৰী চিকিৎসা। এই সন্দৰ্ভত কেন্দ্ৰীয় পথ পৰিবহণ বিভাগৰ সচিবে কৰিছে ডাঙৰ ঘোষণা। শীঘ্ৰেই দেশৰ জনতাই লাভ কৰিব এই বিশেষ সুবিধা। এতিয়াৰ পৰা পথ দুৰ্ঘটনা হ'লে হাস্পাতালত পাব নগদবিহীন আৰু ফ্ৰী চিকিৎসা। কেন্দ্ৰীয় চৰকাৰৰ ডাঙৰ ঘোষণা। আগন্তুক 3-4 মাহৰ ভিতৰত দেশত কাৰ্যকৰী হ'ব এই নিয়ম। পথ পৰিবহণ বিভাগৰ সচিব অনুৰাগ জৈনৰ এই ঘোষণা। মটৰ ভেহিকেল এক্ট 2019ৰ অধীনত এই নিয়ম কাৰ্যকৰী কৰিব চৰকাৰে, আৰু বহু ৰাজ্য ইতিমধ্যে এই ব্যৱস্থা কাৰ্যকৰী কৰিছে। অতি শীঘ্ৰে সমগ্ৰ দেশতে এই ব্যৱস্থা কাৰ্যকৰী কৰিব কেন্দ্ৰীয় চৰকাৰে। পৰৱৰ্তী খবৰ, অসমত নাগৰিকত্বৰ ভিত্তিবৰ্ষ কি হ'ব, 1971 নে 1951? এই সন্দৰ্ভত আজিৰে পৰা উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে শুনানি, আৰু এই শুনানিৰ সময়ত উচ্চতম ন্যায়ালয়ৰ মজিয়াত এক বিশেষ তথ্য প্ৰদান কৰিছে ভাৰত চৰকাৰে। ভাৰত চৰকাৰৰ তথ্য অনুসৰি 1964চনৰ পৰা 1971চনৰ ভিতৰত অসমলৈ পূৰ্ববংগৰ পৰা অৰ্থাৎ বাংলাদেশৰ পৰা আহিছিল 5,45,000 লোক। উচ্চতম ন্যায়ালয়ৰ মজিয়াত ভাৰত চৰকাৰৰ হৈ প্ৰতিনিধিত্ব কৰা চলিচিটৰ জেনেৰেলে এই তথ্য প্ৰদান কৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কাৰ্ডেৰে ভৰি পৰিব আপোনাৰ ঘৰ। পান কাৰ্ড, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ডৰ পিছত এইবাৰ আপোনাক প্ৰয়োজন হ'ব আপাৰ কাৰ্ড। চৰকাৰে এই সন্দৰ্ভত গ্ৰহণ কৰিছে নতুন পদক্ষেপ। এতিয়াৰ পৰা বিদ্যালয় কলেজত নামভৰ্তিৰ পৰা চাকৰি জীৱনলৈকে প্ৰয়োজন হ'ব আপাৰ কাৰ্ড। এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে কি কৈছে চাওঁ আহক। আধাৰ কাৰ্ডৰ উপৰিও এতিয়া প্ৰয়োজন হ'ব আপাৰ আই ডি কাৰ্ড। আধাৰ কাৰ্ডৰ বাহিৰেও আপোনাৰ সন্তানক লাগিব আপাৰ আই ডি কাৰ্ড। চৰকাৰে এই সন্দৰ্ভত গ্ৰহণ কৰিছে নতুন পদক্ষেপ। শিক্ষাৰ্থীৰ বাবে অত্যন্ত প্ৰয়োজন হ'ব এই আপাৰ আই ডি কাৰ্ড। নামভৰ্তিৰ পৰা চাকৰি জীৱনলৈকে প্ৰয়োজন হ'ব এই কাৰ্ডৰ। কেন্দ্ৰীয় চৰকাৰ আৰম্ভ কৰিছে আপাৰ আই ডি কাৰ্ডৰ ব্যৱস্থা। স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ তথ্য সন্নিৱিষ্ট থাকিব এই আপাৰ আই ডি কাৰ্ডত, আৰু আধাৰ কাৰ্ডৰ সৈতে লিংক থাকিব আপাৰ আই ডি কাৰ্ডত। পৰৱৰ্তী খবৰ, দেশৰ জনপ্ৰিয় ধাৰাবাহিক চি আই ডিত ফেড্ৰিক্সৰ চৰিত্ৰত অভিনয় কৰা দিনেশ ফডনিছৰ মৃত্যু।
57 বছৰ বয়সত দেহবাহান ঘটে অভিনেতাগৰাকীৰ। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় জনপ্ৰিয় অভিনেতা দিনেশ ফডনিছৰ। পৰৱৰ্তী খবৰ, সদৌ ছাত্ৰ সন্থাক বিদায় দি এইবাৰ গেৰুৱা বসন পিন্ধিব 300ৰ অধিক আছু নেতাই। দিব্যজ্যোতি মেধিসহ 300ৰ অধিক প্ৰাক্তন ছাত্ৰ নেতাই যোগদান কৰিব বিজেপিত। পৰৱৰ্তী খবৰ, 200 বছৰ পুৰণি শিৱ মন্দিৰ জ্বলাই দিয়া দুৰ্বৃত্তৰ গাঁৱত চলিছে এইবাৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। শিৱ মন্দিৰ জ্বলাই দিয়া দুৰ্বৃত্তৰ ঘৰ ভাঙিলে প্ৰশাসনে। এই ঘটনা সংঘটিত হৈছে এইখন অসমতেই। শিৱ মন্দিৰ জ্বলাই দিয়া আনোৱাৰৰ ঘৰত চলিল এইবাৰ প্ৰশাসনৰ বুলডোজাৰ। কৰিমগঞ্জৰ ৰাতাবাৰীত প্ৰশাসনৰ উচ্ছেদ অভিযান। দামচৰাত অবৈধভাৱে বসতি কৰা একাংশ লোকৰ বাসগৃহত উচ্ছেদ প্ৰশাসনৰ। ৰামকৃষ্ণনগৰ চক্ৰ বিষয়াৰ কাৰ্যালয় চলালে এই উচ্ছেদ অভিযান। স্থানীয় একাংশ লোকৰ মাটি উচ্ছেদিত লোকে দখল কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু 7 নৱেম্বৰত সেই অঞ্চলতে থকা এটা পুৰণি মন্দিৰ জ্বলাই দিছিল দুৰ্বৃত্তই। আৰু সেই ঘটনাক লৈ অঞ্চলটোত অব্যাহত আছে তীব্র প্রতিক্রিয়া। আর এই মন্দির জ্বলাই দিয়া ঘটনাক লৈ প্রশাসনে সোমবারে চলালে উচ্ছেদ অভিযান। পরবর্তী খবর, রাজ্য কপাই যাওয়া এপিএসসি কেলেঙ্কারিক লৈ ডাঙর খবর। পুনের 3গৰাকী রাজপত্রিত বিষয়ালয় এসআইটির জাননী। গ্রেপ্তার হবলগিয়া বিষয়ার তালিকাত এইবার কোন চাও আহক। পুনের 3গৰাকী রাজপত্রিত বিষয়ালয় এসআইটির জাননী। এপিএছ বিষয়া অসীমা কলিতা, ফারুক আহমেদ আর দীপাঙ্কর দত্ত লহকরলৈ জাননী জারি করা হয়েছে। অহা 7 ডিসেম্বৰত এসআইটির সন্মুখত হাজির হব লাগিব এই 3গৰাকী বিষয়া। ইতিমধ্যে নিলম্বিত হয়েছে ফারুক আহমেদ আর দীপাঙ্কর দত্ত লহকর, কিন্তু এতিয়ালৈকে নিলম্বন হওয়া নাই অসীমা কলিতা, নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতার কন্যা অসীমা।